হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মই আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ ৰঙালাও আৰু মাংসৰ ৰেচিপি। বনাই খাই চাব কিন্তু দেই। আপোনালোকে আগতে মাংস আৰু ৰঙালাও বনাই খাইছে যদিও এবাৰ মোৰ ভিডিঅ'টো চাব, মই কেনেকৈ বনাম। প্লিজ চাবলৈ নাপাহৰিব আৰু এবাৰ বনাই খাই চাব। বলক নহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। মই আজি বনাম ৰঙালাও, আলু আৰু মাংস। ব্ৰইলাৰ মাংস হয় দেই, লোকেল নহয় আকৌ। আৰু সেইখিনি মই এতিয়া কাটি ল'লোঁ আৰু এতিয়া সেইটো বইল কৰিব লাগিব। বইল কৰি পিনিহে বনাম, আপোনালোকে চাই থাকিব। এয়া চাওক, বাতি এটাত মই থৈ লৈছোঁ এটা বগা বস্তু। আপোনালোকে ভাবিছে নিশ্চয় সেইটোনো কি বুলি। সেইটো হৈছে বগা সৰিয়হ আৰু লগত দিছোঁ আদা, ৰচুন আৰু পিঁয়াজ। মই সেইবোৰ মিক্স কৰি মিক্সাৰত পিচি ল'লোঁ। আপোনালোকে পিচি ল'ব। এয়া চাওক, এতিয়া ধুনীয়া হৈ গ'ল। আৰুনো কি কি আছে চাওঁ বলক। আকৌ কাটি লৈছোঁ পিঁয়াজ দুটা, অকণমান ডাঙৰ চাইজতে কাটিছোঁ। মই কেঁচা জলকীয়া লৈছোঁ 8টা, আপোনালোকে যিমান খায় সিমানেই ল'ব। মাংস ল'লোঁ 500 গ্ৰাম, ভালকৈ ধুই লৈছোঁ। এয়া চাওক মছলা পানী, মই অকণমান পানী লৈ মছলাখিনি মিক্স কৰি দিছোঁ। ইয়াত আছে ধনিয়া গুড়া 1 চামুচ, লাল মিৰ্চি 1 চামুচ, মিট মছলা 1 চামুচ, গৰম মছলা 1 চামুচ, ধনিয়া পাউডাৰ 1 চামুচ আৰু জিৰা পাউডাৰ 1 চামুচ আৰু একেলগে মিক্স কৰি দিছোঁ। আৰু চব ৰেডি কৰিলোঁ, এতিয়া বনাবহে লাগে। বলক নহ'লে বনাওঁ। এয়া চাওক, মই মিঠাতেল দি দিছোঁ। আপোনালোকে যিমান খায় ইমানেই দিব মিঠাতেল, বেছিকৈও নিদিব, বেছিকৈ দিলে ইমান ভাল নালাগে। আৰু সিটো চৰুত মই এতিয়া পাতিম ৰঙালাও আৰু আলু। এয়া চাওক, মই সেইটো বইল কৰি ল'ম, বইল কৰিলে খাই বেছি ভাল লাগে। আৰু এয়া চাওক, গৰম হৈ গ'ল তেল, এতিয়া মই পিঁয়াজখিনি ভাজিম। এয়া চাওক, মই পিঁয়াজ দি দিলোঁ। কেঁচা গোন্ধ যোৱাকৈ ভাজিব লাগে আৰু মই এতিয়া কেঁচা জলকীয়াখিনি লগত দিম। দুফাল কৰি ল'লোঁ জলকীয়াখিনি। এয়া চাওক, অকণমান লৰাই লৰাই ভাজিব লাগে। মই দিম এতিয়া বগা সৰিয়হ পেষ্টটো। ইয়াত আছে আদা, ৰচুন আৰু পিঁয়াজ। লগত দিম এতিয়া মছলা পানীখিনি। এই মছলা পানীখিনিতে হালধিও আছে, সেইকাৰণে মই বেলেগকৈ হালধি নিদিওঁ আৰু। এতিয়া মই লৰাই দিম মিক্স হোৱাকৈ। 2 মিনিটমান এনেকৈ লৰাই থাকিব। গেছটো ল' ফ্লেমত ৰাখিব। আৰু এতিয়া মই দিম নিমখ 2 চামুচ। আৰু মই এতিয়া কি দিম জানেনে? মই এতিয়া দিম মাংস।
মাংস দি পিনি লৰাই থাকিব লাগে 3 মিনিটমান, তেতিয়া মছলাখিনিৰ লগত মিক্স হৈ যায়। মই 5 মিনিটৰ কাৰণে ঢাকোন দি দিম আৰু গেছটো মিডিয়াম ফ্লেমত ৰাখিম। পাঁচ মিনিট হৈ গ'ল। এয়া চাওক, আপোনালোকে ভাবিছে নিশ্চয় পানী কেনেকৈ হ'ল বুলি। অতনিটো পানী নাছিলে, কিন্তু মই মাজতে অকণমান এড কৰিছিলোঁ কাৰণ লাগি ধৰিব বুলি। আপোনালোকে এড কৰি ল'ব। আৰু এয়া মই বইল কৰা আলু আৰু ৰঙালাও দি দিছোঁ। এতিয়া 2 মিনিটৰ কাৰণে মই ভাঙি দিছোঁ। এতিয়া মই চেনি অকণমান এড কৰিম, 2 চামুচ। তাৰপাছত আকৌ অকণমান ভাঙি দিছোঁ, মিহি হ'লে খাই ভাল লাগে। তাৰপাছত মই এতিয়া দিম কণ বিলাহী। এয়া চাওক, কণ বিলাহী লৈছোঁ কেইটামান, হাতৰ পৰাই পিটিকি দিছোঁ। এতিয়া মই বিলাহীখিনি দি অকণমান লৰাই দিম। এয়া চাওক, লৰাই দিছোঁ অলপ। মই এতিয়া পানী এমক দি দিম। আপোনালোকে জোল বেছি খালে বেছিকৈ দিব। পানীখিনি দি 5 মিনিটমান ঢাকোন নিদিয়াকৈ ৰাখিব। গেছটো মিডিয়াম ফ্লেমত ৰাখিব। এয়া চাওক, ইমান ধুনীয়া হৈছে। অকণমান লৰাই দি পিনি আকৌ 5 মিনিটৰ কাৰণে ঢাকোন দি দিছোঁ। এয়া চাওক, 5 মিনিট হৈ গ'ল। এতিয়া চব্জি ৰেডি। এতিয়া মই গেছটো অফ কৰিম, তাৰপাছত খাম। এয়া চাওক, ইমান ধুনীয়া হৈছে। নেক্সট বাৰ কি ৰেচিপি দিম আপোনালোকে কমেণ্টত জনাব। বাই বাই।